5 minutes কিচেনলৈ আপোনালোকক স্বাগত। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো ব্ৰেডৰ এটা সহজ ৰেচিপি, ব্ৰেড কাটলেট। ইয়াৰ কাৰণে আমাক লাগিব কেইখনমান ব্ৰেড, বইল আলু, কৰ্ণফ্লোৰ পাউডাৰ, পিয়াজ, জলকীয়া, হালধি পাউডাৰ, গৰম মছলা, জালুকৰ গুড়ি, নিমখ, ৰেড চিলি পাউডাৰ। আহকচোন ষ্টাৰ্ট কৰোঁ আজি ৰেচিপিটো। প্ৰথমে 3টা আলু বইল কৰি লওক আৰু কেইপিছমান ব্ৰেড মিহিকৈ গুড়ি কৰি লওক। মই কৰাৰ দৰে, নতুবা আপোনালোকে গ্ৰাইণ্ডাৰ ইউজ কৰিব পাৰে। এতিয়া বইল কৰা আলুকেইটা মেশ্ড কৰি গুড়ি কৰি লোৱা ব্ৰেডখিনিত মিক্স কৰক। এতিয়া ইয়াত মিহিকৈ কাটি লোৱা পিঁয়াজ আৰু জলকীয়া দি দিয়ক আৰু অলপমান হালধি পাউডাৰ, ৰেড চিলি পাউডাৰ, জালুকৰ গুড়ি, গৰম মছলা আৰু কৰ্ণফ্লোৰ পাউডাৰ দি ভালদৰে মিক্স কৰি লওক। আৰু যেতিয়া মথা হৈ যাব তেতিয়া গোল গোল কৰি সাজ বনাই লওক। এতিয়া আমি এই সাজকেইটা ফ্ৰাই কৰিব লাগিব। আজি মই ৰিফাইন তেল ইউজ কৰিছোঁ ফ্ৰাই কৰিবৰ কাৰণে। আৰু এনেদৰে আপোনালোকে সাজকেইটা দি ভালদৰে ফ্ৰাই কৰিব যাতে দুইটা ছাইড ৰঙচুৱা হৈ যায়। আৰু ভালদৰে ৰঙচুৱা হোৱাৰ পাছত নমাই থ'ব। আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী সাজবোৰ দিব পাৰে। আজি মই গোল গোল কৰিও বনাই লৈছোঁ আৰু অলপমান দীঘলীয়া কৰিও বনাই লৈছোঁ। অ'কে, আজি মোৰ ইভিনিং স্নেক ব্ৰেড কাটলেট হৈ গ'ল। দেখিলেনে কিমান কম টাইমতে এটা সুস্বাদু নাস্তা বনি গ'ল। আপোনালোকেও বনাই খাওক আৰু খুৱাওক আৰু টি টাইমটো এনজয় কৰক। থেংক ইউ মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে। কেনেকুৱা লাগিল কমেণ্টত জনাবলৈ নাপাহৰিব আৰু লগতে লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।